এটা ভয়ংকৰ দৃশ্য, পথৰ মাজত এটা প্ৰকাণ্ড হাড় গৰু। তেনেতে এগৰাকী বৃদ্ধা মহিলা সেইফালেই আগবাঢ়ি আহিছে। হাড় গৰুটোৰ কাষ মহিলাগৰাকী পোৱাৰ লগে লগে মহিলাগৰাকীক প্ৰচণ্ড জোৰেৰে আক্ৰমণ কৰিছে। হঠাৎ হাড় গৰুটোৱে কৰা আক্ৰমণ তলকিবই নোৱাৰিলে মহিলাগৰাকীয়ে। হাড়টোৰ আক্ৰমণত আহত হৈ ঘটনাস্থলীতেই পৰি ৰৈছে বৃদ্ধা মহিলাগৰাকী। ঘটনাটো সংঘটিত হোৱাৰ পাছতেই মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ আগবাঢ়ি আহিছে এজন সাহসী যুৱক। দৌৰি মহিলাগৰাকীৰ ওচৰ পোৱাৰ লগে লগে যুৱকজনকো প্ৰচণ্ড জোৰেৰে আক্ৰমণ কৰিছে হাড়টোৱে। আৰু হাড়টোৰ আক্ৰমণত যুৱকজন বাগৰি পৰিছে কাষতে থকা এটা নলাত। আঘাতপ্ৰাপ্ত হৈছে যুৱকজনো। যুৱকজন বাগৰি পৰাৰ পাছতে কেইবাবাৰো লঠিয়াইছে হাড়টোৱে যুৱকজনক। আৰু ইয়াৰ পাছৰ দৃশ্যখিনি অতি ভয়ংকৰ। পুনৰ চাওক দৃশ্যটো। যুৱকজনে বৃদ্ধা মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ চেষ্টা চলাইছে। বৃদ্ধা মহিলাগৰাকী চোঁচৰাই সেই ঠাইৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিছে। ইয়াৰ লগে লগে হাতত লাঠি লৈ দুজন ব্যক্তি আৰু কেইগৰাকীমান মহিলা আগবাঢ়ি আহিছে বৃদ্ধা মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ। আৰু ইয়াৰ পাছতে কোনোমতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক আঁতৰাই নিছে সেই স্থানৰ পৰা। আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে CCTV কেমেৰাত। এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে হাৰিয়ানাত। হাৰিয়ানাৰ মহেন্দ্ৰগড়ত সংঘটিত হৈছে এই ঘটনাটো। ঘটনাটো সংঘটিত হোৱাৰ পাছতে আঘাতপ্ৰাপ্ত বৃদ্ধাগৰাকীক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। উল্লেখযোগ্য যে ঘটনাৰ পাছতে স্থানীয় লোকসকলে প্ৰকাণ্ড হাড়টো বহ কৰি সেই স্থানৰ পৰা স্থানান্তৰিত কৰিছে। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ এনি। মা, আজি কিন্তু মিছা মাছৰ মলাইকাৰী। জি আজ্ঞা ৰাজকুমাৰী। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। Everyday spices best.